Hello friends, Monalisha logo notun da video le apnalo sokol ke swagatam jonaisu aha koru sokol gur bhale ase aru sauta sauta mangobi ko pale hiye kaile hoise uruka aru apnalo sokage sokol gur pitha bona bona byasto hoise aji moyo pitha bona boli habisu kali leke pasito school asile aji pra hehotor bihu bondho dise etia moy sauta lo kiyai thaisu bora sauta lo putiyai thaisu aru tel pitha bona bole jitu ami bhat khau hetu bhat khwa sauta re mane pitha tiyai thaisu aru Sound of Kajus, Pythagoras Philip, Ruetia breakfast, Kuribula Hisu, a man visit Handa Porise, Pavilu Megigavano, Potapot Huizabo, but he get a breakfast to Korilo, a Ravnokoman de Quam, Bihuno Kiki Zazuka Koribo Paru, like a side keeper video too, Hikoloke. Kini Megimoi boiled Koritusu, Aru Epale, Sobziolaman Didisu, Yan Bonhagobiaru Gazorisu, and again Sobzilabat Kayu Halaga Megidu. ঠান্ডা দিনন গরম গরম মেগি খাই ভাল লাগে আৰু ৰুটি বনালক মান সময় বেছি লাগে আৰু কাম কিবাটো আছে কাপোৰ লৈ গৈছো এতিয়া এখিনি বনাই লও আৰু বনাই পটাপট খাই কামখিনি কৰি লও পিঠা গৰি খুনিবলৈ আছে মোৰ আজি বহুত কাম আছে কি কৰিব পাৰো আৰু আজি কৰি থাকিম বিহু বুলি আমাৰ সোৱালী ডাঙৰ হৈছে দে এয়া আমাৰ সোৱালী আজি একদম মাকক হেল্প কৰি দিছে এয়া মেগি মছলা দি দিছে There is a princess and bathroom, but I came up to Molazan, Takatiano, Prasekosama, Moedidia, Molodia, and the Saliman who can kick you all again. Can you go like a second? As you get a level of help, Tanda Zika Porison Hoy, the pair for Mohia Tanda, the game of the pot, Prince Gatunian. কাপোৰ হদায় ধুই থকা হয় তথাপিটো বিহু বুলি দুটামান কাপোৰ ধুলেহে মনটো ভাল লাগে ইয়াত বেডশ্বিট আছে গাৰু কভাৰ এনেকে কিবা কিবা অলপ কাপোৰ আছে ইয়া প্ৰাচীয় অলমান কাপোৰনি দিছে তাইক মানে কলেজনি বা কামটো নকৰাকে নাথাকে কৰি দিয়ে এখিনি তাই ইয়াত মেচিনন ভৰাই দিছে চাউল মই দুভাগ তিয়াইছো এভাগ হৈছে বৰা চাউল আৰু এভাগ যেটো আমি ভাত খাওঁ ভাত খোৱা চাউলৰ ভাগ তিয়াইছো ইয়া তেল পিঠা বনাম এতিয়া চাউলখিনি খুন্দি লওঁ আকৌ ভাত বনাবলৈ আছে 12টা বাজিবই হল আগবেলা কামবোৰ নকৰিলে পিছবেলা একেবাৰে সময় নহয় কাৰণ দিনটো বহুত ছুটি এতিয়া মই পিঠাগুৰিখিনি চালি লৈছো আৰু এভাগ মই বিট দি দিছো ইয়া দেখিছেনে বিট এটুকুৰা লৈ লৈছো ইয়া সৰু সৰুকৈ টুকুৰা কৰি লৈছো বিট দিলে এটা কালৰটো পিংক কালৰ নিচিনা হয় আৰু পিঠাটো দেখিবলৈ বহুত ধুনিয়া হয় এটো হৈছে নেচাৰেল কালৰ ইয়া চাওক কিমান মৰম লগা হৈছে কালৰটো তিলখিনি মই কেবাদিনৰ আগতে ভালকৈ ধুই ৰদত শুকুৱাই লৈছিলোঁ এতিয়া তিলখিনি ভাজিলোঁ ভাজি গুৰখিনি মিহিমিহিকৈ কাটি ললোঁ আৰু এতিয়া তিল পিঠা বনাবলৈ লৈছোঁ আৰু তিল পিঠা বনোৱাৰ পিছত মই ইমান এক্সপাৰ্ট নহয় আজিকালি বাৰু অলপ পৰা হৈছোঁ কাৰণ ঘৰত আগতে মায়ে বনায় আৰু বিয়া হোৱাৰ পিছৰ পৰাহে মই বনাবলৈ লৈছোঁ এয়া মই এটা এটাকে তিল পিঠা বনাই আছোঁ আৰু মিক্সিত অকণমান দিগদাৰো হয় কেতিয়াবা পিঠাবোৰ ভালকৈ নুঠে আজি পিছে ভালকৈ উঠিছে বাৰু সেয়া চাওকচোন পিঠাকেইটা বৰটা বেয়া হোৱা নাই ভালেই হৈছে চাফা কাপোৰ এখন লৈ যিখিনি পিঠা বনাওঁতে গুড়ি পৰি যায় সেই গুড়িখিনি চাফা কৰি ল'ব লাগে নহ'লে পিঠাটো নুঠিব এতিয়া মই এনেকৈ গোটেইকেইটা পিঠা বনাই লওঁ এতিয়া পিংক কালাৰ পিঠাগুড়িয়ে পিঠা বনাই চাওঁচোন কেনেকুৱা হয় সেয়া চাওকচোন কালাৰটো কি মৰম লগা হৈছে বিট বহুত বেছি দিব নালাগে অকণমান দিব লাগে এফালতকৈও কম দিব লাগে আৰু বহুত বেছি যদি বিট দি দিয়ে তেতিয়াহ'লে বৰা চাউলটো লাগি ধৰিব এতিয়া মই এনেকৈ গোটেইখিনি পিঠা বনাই লওঁ ঢেঁকীত খুন্দা বৰা চাউলৰ পিঠাটো আঠাটো বেছি থাকে আৰু মিক্সিত খুন্দিলে চাউলটো অকণমান শুকাই যায় গতিকে এৰাতি যদি ফ্ৰিজত ৰাখি থয় তেতিয়াহ'লে পিঠাকেইটা বহুত ধুনীয়াকৈ উঠে মই এৰাতি ৰাখি থৈছিলোঁ ফ্ৰিজত আৰু ওপৰত পাৰিলে তিতা চাফা টাৱেল এখনে ঢাকি দিব লাগে তাৰ ওপৰত এখন প্লেট দি দিব লাগে তেনেকৈ কৰিলে পিঠাকেইটা বহুত ধুনীয়াকৈ উঠি যায় এয়া চাওক পিঠাগুড়িখিনি এৰাতি মই ফ্ৰিজত থৈ দিছিলোঁ আৰু ওপৰত এখন মই
সাফা কাপড় দি দিছিলোঁ, সেইখন মই পানীত তিয়াই চেপি লৈছিলোঁ ভালকৈ। তাৰ ওপৰত এখন প্লেট এখন দি দিছিলোঁ আৰু এতিয়া পিঠাখিনি মোৰ বহুত ধুনীয়াকৈ উঠিছে, আঠাটো আছে। আগতে বিহু বুলি ক'লে ৰাতিপুৱা আমি ঢেঁকীৰ মাততে সাৰ পাওঁ। মায়ে ৰাতিপুৱা বহুত সোনকালে শুই উঠি ঢেঁকী দিয়ে আৰু ঢেঁকীৰ মাত শুনি আমি শুই উঠি আহোঁ আৰু মনটো বহুত ভাল লাগে, বিহু বিহু লাগে, কাৰণ সকলোৰে ঘৰতে ঢেঁকীৰ মাত শুনিবলৈ পোৱা যায়। আজিকালি সেইবোৰ দিন নাইকিয়াই হ'ল, ঢেঁকীৰ মাত শুনিবলৈ পোৱা নাযায়, সকলোৰে ঘৰতে মিক্সি হ'ল আৰু যুগৰ পৰিৱৰ্তনটো আমি মানি চলিবই লাগিব। গতিকে এনেকৈ আৰু যুগৰ পৰিৱৰ্তনো হৈ থাকিব আৰু আমাৰ পৰম্পৰাখিনিও আমি ৰক্ষা কৰিব লাগিব। আৰু ভিডিঅ'টো মই ইয়াতে সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ লাইক কৰিব, ধুনীয়া কমেণ্ট এটা কৰিব আৰু যিসকল নতুনকৈ মোৰ চেনেললৈ আহিছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আপোনালোক সকলোকে ভোগালী বিহুৰ ওলগ জনালোঁ। ভোগালীৰ ভোগেৰে আপোনালোকৰ জীৱনটো ৰঙীয়াল হৈ পৰক আৰু সকলোৰে বিহু ভালে ভালে যাওক, তাকে কামনা কৰিছোঁ। আৰু ভিডিঅ'টো মই ইয়াতে সামৰণি মাৰিছোঁ, পুনৰ নতুন এটা ভিডিঅ'ত লগ পাইছোঁ। আজিলৈ আহোঁ, বাই বাই।